আজি ৰাতিপুৱা আমি খবৰ পাইছিলোঁ যে নিষেধ ঘোষিত সংগঠন আলফাই কিছুমান জেগাত আই ডি প্লাণ্ট কৰিছে, তেনেকুৱা আমি খবৰ পাইছিলোঁ। আৰু তাৰ আগতে যেনেকৈ আপোনালোকে জানে, যোৱা 5-6 দিন ধৰি মই উজনি অসমতো গৈছিলোঁ, তাতো মই সেই কথাটো কৈছিলোঁ যে তেওঁলোকে কুটাঘাতমূলক ঘটনা ঘটিত কৰিবলৈ চেষ্টা কৰি আছে। সেইমতে আমি আজি চাৰ্চ কৰাইছিলোঁ। চাৰ্চত আমাৰ 5-6টা জেগাত তেনেকুৱা ছাস্পেক্টেড আৰ্টিকলছ ওলাইছে, কিন্তু তাত ইগনিশ্যন ডিভাইচ নাছিলে। আৰু যিটো ভিতৰত ছাবষ্টেঞ্চ পোৱা গৈছে, এইটো আমি ফৰেনচিক এক্সামিনেশ্যন কৰাই আছোঁ। এইটো ফৰেনচিকত এক্সপ্ল'ছিভ হয় নহয়, মই এনেকুৱা এটা ভাবোঁ যে এতিয়া আমাৰ যিটো অসমত এটা শান্তি পৰিৱেশ হৈছে, এই শান্তি পৰিৱেশটো নষ্ট কৰিবলৈ চেষ্টা কৰি থকা হৈছে। ইনভেষ্টমেণ্ট আহি আছে, এইটো নষ্ট কৰিবলৈ চেষ্টা কৰি আছে। আমি এই পাৰ্টিকুলাৰ ইনচিডেণ্টটো কেছ ৰেজিষ্টাৰ কৰিছোঁ আৰু কেছ ৰেজিষ্টাৰ কৰি ইনভেষ্টিগেট কৰিম। আমি যিখিনি আমাৰ ইণ্টেলিজেঞ্চ ইনভেষ্টিগেশ্যন এজেঞ্চিজ আছে তেওঁলোকৰ লগতো কণ্টেক্ট কৰিছোঁ, আৰু যিখিনি সেইটোত ইনভল্ভ হৈ আছে, আপোনালোকে জানে যে এতিয়ালৈকে যিমান ঘটনা যোৱা কেইবছৰ মানৰ ভিতৰত হৈছে অসমত, প্ৰায় চবতে ইনভেষ্টিগেট কৰি কনচাৰ্ণ মানুহখিনিক ধৰা হৈছে আৰু তেওঁলোকক কোৰ্টলৈকে লৈ যোৱা হৈছে। সেইটোতো আমি 100% চিয়'ৰ যে তেনেকেই হ'ব। যিয়ে কৰিছে তেওঁলোকে সেইটোৰ ফলটো ভুগিবই লাগিব। কিন্তু মই আকৌ একেটা কথা কৈছোঁ যে অসমৰ যেনে তেনে যোৱা বহু বছৰ ধৰি আমি কষ্ট কৰি কৰি শান্তি আনিছোঁ, এই শান্তি নষ্ট কৰাটো উচিতো নহয় আৰু এতিয়া কোনো যুক্তিযুক্ত নাই। যিয়ে কৰিছে আপোনালোকে সবেই জানে কোনে কৰিছে, কেনেকৈ কৰিছে, এইটো ভাল হৈ থকা নাই। এণ্ড উই উইল টেক দিছ এণ্টায়াৰ থিং টু লজিকেল কনক্লুজন। ইনভেষ্টিগেশ্যন এতিয়া আৰম্ভ হ'ব, এতিয়া সব ওলাব। আজিলৈকে আমি ফেইল হোৱা নাই, আজিও এতিয়াও ফেইল হোৱা আমাৰ কোনো হেৰি নাই, আমি নিশ্চয় ছাকচেছ পাম। উজনি অসম যিহেতু আপুনি কিছুদিন আগতে ভূমি আহিছিলে, মইতো আগৰ পৰাই জানো যে সেইটো তেওঁলোকে এটা চেষ্টা কৰি আছে আৰু আমি সেইটোৰ ফেচ কৰিম। আজি আমি 40 বছৰ অসমত সেইটো ফেচ কৰিছোঁ, যেনে তেনে শান্তি আনিছোঁ। আৰু মই বাৰে বাৰে সেই কথাটো কৈ আছোঁ যে আমি চিচুৱেশ্যনটো বেয়া পিনে লৈ যোৱাটো বিচৰা নাই, মই আজিও সেইটো বিচৰা নাই। আমি ইনভেষ্টিগেশ্যন কৰিম, আমি ইনভেষ্টিগেশ্যন কৰি যিখিনি মানুহ এইটো জড়িত হৈ আছে তেওঁলোকক আমি কৰিম। আৰু যিখিনি তেনেকুৱা ল'ৰা ছোৱালী যিখিনি যোৱাবাৰো আমি দেখিলোঁ, যেতিয়া আজি 6-7 মাহ আগতে তেওঁলোকে গ্ৰেনেড দলিয়াইছিলে, তেতিয়াও মই কৈছিলোঁ যিটো আলফাই কৰিছে, তেতিয়া তেওঁলোকে ডেনাই কৰিলে, কিন্তু পিছত চব ধৰা পৰিলে, এনাইয়ে চাৰ্জশ্বিট কৰিলে। চ' যিখিনি তেনেকুৱা ল'ৰা ছোৱালী আছে তেওঁলোকৰ প্ৰতিও মোৰ এটা আহ্বান, তেওঁলোকে সেইবোৰত সোমাব নালাগে। আল্টিমেটলি আমি চবে অসমৰ শান্তি আৰু অসমৰ প্ৰস্পেৰিটিৰ কথা চিন্তা কৰিব লাগে। সেইবোৰ কাম কৰি অসমৰ বেয়াই হয়, ভাল নহয়, মই সেইটোহে কওঁ বিচাৰিছোঁ। আতংকিত হোৱাটো বিশেষ কোনো কাৰণ নাই। আমিতো যোৱাত যেনেকৈ মই কৈছোঁ, 30 বছৰ আমি সদায় ফাইট কৰিছোঁ, আমি ফাইট কৰিম। আমি ৰাইজৰ হৈহে ফাইট কৰি আছোঁ, ৰাইজৰ শান্তিৰ কাৰণেহে ফাইট কৰিছোঁ। অসম আৰক্ষীয়ে সদায় ৰাইজৰ শান্তিৰ কাৰণে, ৰাইজৰ ভালৰ কাৰণে ফাইট কৰি আছে। যিখিনি মানুহে ৰাইজৰ শাস্তি দিব বিচাৰিছে, ৰাইজৰ কষ্ট দিব বিচাৰিছে, তেওঁলোকৰ বিৰুদ্ধে এতিয়া ৰাইজে মাত মাতিব পৰা সময় আহিছে।